Hello, bondhu gokol. Namaskar. Swagatam janaisu aku onno eta video loi. Moi etia goi asu Subansiri Eco campot. Etia moi asu bortoman gogamukhot. Aru gogamukhor pa jam. Gari jam Subansiri Eco campot. Aru apnalokor Subansiri Eco campot ki ki asu sampurno dekham video tu apnalo joito hoi thakok aru agole sai thakibo. Aru like koribo, comment aru subscribe koribo. Etia ki goisu moi otot aru goi asu etia moi otot wa Subansiri Eco campot. অটোপন আমি গলো অটোপন আমি অলপ খুসকাইব লাগে খুসকাই খুসকাই গৈ আছে এতিয়া আৰু খন্দিয়াই হবলে ধৰিছে এতিয়া টাইম হৈছে 5টা ইমান খন্দিয়া আহিছো হলো আপোনাক ভিডিওটো বনাই দেখাই দিম ভাবিছো এতিয়া এন্টাৰ কৰি আছো গেটত শুভমশ্রী ইকো কেম্পত সচাই থাকিব আপোনালোকে ভিডিওটো একো টিকেট কাটিবলৈ নালাগে ইয়াত ডাইৰেক্ট এন্টাৰ হৈছো একো টিকেটৰ ইয়াত চাৰ্জ নাই আপোনালোকে ডাইৰেক্ট এন্টাৰ কৰিব পাৰে ইয়াত ও মাই গড ভিউজটো চকছন আপোনালোকে লাগি আছো বেলেগ দুনিয়াত আছো নিচিনা মই এই ভিউজটো কানেহে মানুহকেইটাই ইয়াত আহে চাবলৈ আৰু ইমান বিউটিফুল লাগিছে নহয় পতাটো ধুনীয়াকৈ মাৰি আছে একদম হালকৈ আওটো ৰাখি ৰাখি কি হৈ গৈছে চাওক আপোনালোকে একেবাৰে নাইকিয়া হৈ গ'ল পুৰা আপোনালোকেও আহিব পাৰে ইয়াত ৰিলেক্স ফিল কৰিব পাৰে ইয়াত আহিবলৈ আৰু এইটো হ'ল এড্ৰেছটো হ'ল আপোনালোকৰ ধেমাজি ডিষ্ট্ৰিক্ট পৰে আৰু ধেমাজিতে আছে ইক' কেম্পটো আপোনালোকেও আহিব ইয়াত আৰু ধেমাজিত আহিলেই গম পাই যাব ইক' কেম্প ক'ত আছে আহি ইয়াত এবাৰ পাক চাই যাব ইক' কেম্প হ'ল টুৰিষ্ট ৰিজৰ্ট আৰু টুৰিষ্টকেইটা যেতিয়া আহে ইয়াত থাকিব পাৰিব ধুনীয়াকৈ আৰু কিবা এটা চাৰ্জ ল'ব আপোনালোকে ইয়াত ধুনীয়াকৈ খাই মেলি থাকিব পাৰে সেইকাৰণে কোৱা গৈছে এইটো ইক' কেম্প ইয়াতে আহি ইমানেই ভাল লাগিছে নহয় ইয়াতে আহি এটাই বস্তু জানিব পাৰিছে ইয়াত শান্তিটো আছে এনেকুৱা শান্তি লাগিছে নহয় আৰু মনটো একেবাৰে হালকা মানে ইয়াতে বহি থাকি আপোনাক বহুত ভাল লাগিব মনটো একেবাৰে মানে একো হাল্লা হুলস্থুল নাই মানে ধুনীয়াকৈ আপোনালোকে বহি থাকিব পাৰিব ৰিলেক্স ফিলটো কৰিব পাৰে ইয়াত আহি এই ভিউজটো দেখাবলৈ ওচৰৰ পৰা অলপ চেষ্টা কৰিম মই সেইকাৰণে অলপ ওচৰত চাপি আহিছোঁ আপোনালোকক এই ভিউজটোৰ কাৰণে কি হ'লে এইটো কি ধুনীয়াকৈ জ্বলি যাব একেবাৰে ইয়াত লাইটে লাইট হৈ যাব বহুত ধুনীয়া ধুনীয়া আপোনালোকে ইয়াত আহি পাৰ্টিও কৰিব পাৰে ইয়াত ধুনীয়াকৈ বহি এনজয় কৰিব পাৰে ফ্ৰেণ্ডকেইটাৰ লগত আপোনালোক কিবা এটা পাৰ্টি আয়োজন কৰিব পাৰে ধুনীয়াকৈ ইয়াত খাই বৈ ধুনীয়াকৈ যাব পাৰে আপোনালোকে ইয়াত এইটো চাইছে নহয় এইটো কোৱা যায় শুভমশ্রী নদী বুলি किरण तू है मेरी किरण डायलेक्ट अलग मारिए दिसो जीहेतु मोर फेवरेट हो शाहरुख खान हेकारणे अलग दिए दिसो
আৰু অকণ জুম কৰিয়ে দেখাই দিছোঁ আপোনালোকক চাওকচোন ভিউটো কেনেকুৱা ধুনীয়া লাগিছে পৰিৱেশটো অ' মাই গড দেখিছেই নহয় ইয়াত টুৰিষ্টকেইটা আহি ইয়াতে ধুনীয়াকৈ ইয়াত কফি যিকোনো বস্তু ইয়াত খাব পাৰিব আপোনালোকে আহি ইয়াত সন্ধিয়াও হ'ব ধৰিছে আৰু যাবলৈও টাইম হৈ গ'ল যাব লাগিব আপোনালোকক যিমানখিনি দেখাব পাৰিছোঁ দেখালোঁ আৰু বেয়া নাপাব নেক্সট টাইম আকৌ ভালকৈ দেখাম আপোনালোকক অহাটো মানে অহা নাছিলেই হঠাৎ আহি গ'লোঁ আৰু ভিডিঅ'টো বনাই দিলোঁ আপোনালোকক ভিডিওটো ইমানেই থাকিল টাটা বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক।